গর্ভবতী মহিলাক যৌন আতিশয্যা চলোৱাৰ অভিযোগ চিকিৎসকগৰাকীৰ বিৰুদ্ধে গ্ৰেপ্তাৰ স্বাস্থ্য বিষয়া তথা চিকিৎসক প্ৰশান্ত দাস যুকুতা স্বাস্থ্য কেন্দ্ৰৰ সামূহিক স্বাস্থ্য বিষয়া হৈছে প্ৰশান্ত দাস ৰহাৰক্ষী ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে প্ৰশান্ত দাসক কচুৱা থানা দিয়া এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে পুনৰ কৈছো নগাঁৱৰ কচুৱাত গ্ৰেপ্তাৰ হৈছে এগৰাকী চিকিৎসক গৰ্ভৱতী মহিলাক যৌন আতিশয্যা চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ হৈছে